নমস্কাৰ আপোনালোকে চাই আছে প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। কেজৰিৱালৰ ওপৰত শ্বাহৰুখ খানৰ টুইটাৰলৈকে হাত দিলে ইলন মাস্কে। হয়, ব্যৱসায়িক ৰাজনীতিবিদৰ পৰা তাৰকালৈকে টুইটাৰ একাউণ্টৰ ব্লু টিক আঁতৰালে ইলন মাস্কে। কিয় আঁতৰালে চাওক সবিশেষ। ইলন মাস্কৰ আগ্ৰাসন, মাইক্ৰ ব্লগিং চাই টুইটাৰে আঁতৰালে নীলাটিক, কোনে কোনে হেৰুৱালে টুইটাৰ একাউণ্টৰ ব্লুটিক, ব্যৱসায়িক তাৰকাৰ পৰা ৰাজনীতিবিদলৈকে হেৰুৱালে টুইটাৰৰ ব্লুটিক। সামাজিক মাধ্যম টুইটাৰে বৃহস্পতিবাৰে ভেৰিফাইড একাউণ্টৰ পৰা উত্তৰাধিকাৰী প্ৰমাণিত নীলাটিক আঁতৰাই পেলাইছে। কোম্পানীৰ মুখ্য কাৰ্যবাহী বিষয়া ইলন মাস্কে ব্যৱহাৰকাৰীসকলক টুইটাৰৰ নীলাটিক ইয়াৰ পৰিশোধিত সদস্যতা সেৱাৰ বাবে ছাইন আপ কৰিবলৈ শেষ তাৰিখ ঘোষণা কৰাৰ কেইমাহমানৰ পিছতেই এই খবৰ পোহৰ লৈ আহিছে। নীলা চেকমাৰ্ক প্ৰমাণিত কৰা একমাত্ৰ ব্যক্তিগত টুইটাৰ ব্যৱহাৰকাৰী হৈছে টুইটাৰ ব্লুৰ বাবে পৰিশোধ কৰা যাৰ মূল্য ৱেবৰ জৰিয়তে 4 মাহত আৰু iOS আৰু এণ্ড্ৰইডত ইমেপ পৰিশোধৰ জৰিয়তে 11 মাহত $11 আনহাতে শেহতীয়াকৈ এই সমগ্ৰ ঘটনাৰ বাবে শ্বাহৰুখ খান, অমিতাভ বচ্চন আৰু আলিয়া ভাটকে ধৰি বলিউডৰ তাৰকাসকলে তেওঁলোকৰ নীলাটিক ইতিমধ্যে হেৰুৱাই পেলাইছে। আনহাতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ আৰু দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীকে ধৰি ৰাজনৈতিক ব্যক্তিসকলে তেওঁলোকৰ প্ৰমাণিত নীলাটিক ইতিমধ্যে হেৰুৱাই পেলাইছে। কেৱল ইমানেই নহয়, ক্ৰিকেটাৰ বিৰাট কোহলি আৰু ৰোহিত শৰ্মাই আন সকলৰ মাজতে তেওঁলোকৰ একাউণ্টৰ সেই নীলাটিকটো হেৰুৱাই পেলাইছে। প্ৰথমে টুইটাৰে 2009 চনত নীলা চেকমাৰ্ক প্ৰণালী প্ৰৱৰ্তন কৰিছিল যাতে ব্যৱহাৰকাৰীসকলে চিনাক্ত কৰাত সহায় কৰে যে চেলিব্ৰিটি, ৰাজনীতিবিদ, কোম্পানী আৰু ব্ৰেণ্ড, বাতৰি সংগঠন আৰু অন্যান্য একাউণ্ট ৰাজহুৱা স্বাৰ্থৰ বাবে প্ৰকৃত আৰু ভণ্ড বা পেৰাদি একাউণ্ট নহয়। কোম্পানীটোৱে আগতে প্ৰমাণিতকৰণৰ বাবে মাচুল লোৱা নাছিল। ইয়াৰ আগতে 3 মাহত টুইটাৰে তেওঁলোকৰ অফিচিয়েল হেণ্ডেলৰ পৰা পোষ্ট কৰিছিল 1 এপ্ৰিলৰ পৰা উত্তৰাধিকাৰী প্ৰমাণিত কাৰ্যসূচী বন্ধ কৰা আৰু উত্তৰাধিকাৰী প্ৰমাণিত চেকমাৰ্ক আঁতৰোৱা আৰম্ভ কৰিব। আনহাতে টুইটাৰত নীলা চেকমাৰ্ক ৰাখিবলৈ ব্যক্তিসকলে টুইটাৰৰ ব্লুৰ বাবে ছাইন আপ কৰিব লাগিব। কিছুমান ব্যৱহাৰকাৰীয়ে নীলা পৰীক্ষা অব্যাহত ৰাখিছে যদিও তেওঁলোকে এটা বাৰ্তা পঠাইছিল যে তেওঁলোকে একাউণ্ট প্ৰমাণিত কৰা হৈছে কাৰণ তেওঁলোকে টুইটাৰ ব্লুৰ গ্ৰাহক কৰা হৈছিল আৰু তেওঁলোকৰ ফোন নম্বৰো ইতিমধ্যে প্ৰমাণিত কৰা হৈছিল। আৰু এই টিকটোৰ জৰিয়তে ব্যক্তিসকলৰ ছদ্মবেশৰ পৰা সুৰক্ষিত আৰু মিছা তথ্যৰ মোকাবিলা কৰাৰ এক উপায় হিচাপে এই টিকটোৱে কাম কৰিছিল। যিহেতু ধন আদায় নিজৰ বাবে ইলন মাস্কে টুইটাৰৰ ব্লুটিক আঁতৰাই দিলে, এই ক্ষেত্ৰত ভৱিষ্যতে ইলন মাস্কে কি পদক্ষেপ গ্ৰহণ কৰিব সেই পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।